Hey guys, welcome back to my YouTube channel. আৰু লাষ্ট ভিডিঅ'টোত আপোনালোকে সুইং ট্ৰেড কেনেকৈ কৰে তাৰ বিষয়ে গম পালে। আৰু আজি ভিডিঅ'টোত গম পাব ইণ্টাৰডে ট্ৰেডিং মানে কি বা ইণ্টাৰডে ট্ৰেডিং কেনেকৈ কৰিব পাৰি। ইণ্টাৰডে ট্ৰেড মানে হৈছে যিকোনো এটা পাৰ্টিকুলাৰ ষ্টকত একেদিনাখনে ষ্টকটো বাই কৰি একেদিনাখনে চেল কৰা। তো ইণ্টাৰডে ট্ৰেডিং কৰিবৰ কাৰণে টেকনিকেল এনালাইচিছ জানিব লাগে আৰু তাৰ লগতে কিছু ফাণ্ডামেণ্টেল এনালাইচিছো জানিব লাগে। তো আৰু নিউজে কিবা ইম্পেক্ট পেলাব পাৰে নেকি এই শ্বেয়াৰটোত বা এই ষ্টকটোত, সেই বিষয়েও সেই দিনটোত জানা দৰকাৰ। তো মোৰ আপোনালোকে টেবলেটৰ ডেছবৰ্ডত চাওক এতিয়া। তো ছাপ'জ এতিয়া এক্সাম্পলৰ কাৰণে ৰিলায়েন্সত আপোনালোকে যদি ইণ্টাৰডে ট্ৰেডিং কৰিব বিচাৰে, চবতকৈ প্ৰথমতে চাৰ্ট পেটাৰ্ণটো চাব লাগিব। চাৰ্ট পেটাৰ্ণ বৰ্তমান বোলে ছাপ'জ আজি মাৰ্কেট 9টা বজাত অ'পেন হৈছে, 2411 টকাত ৰিলায়েন্সে অ'পেন কৰিছে, ঠিক আছে। তো আজি যদি মোৰ ভিউ পইণ্ট আপচাইড হয়, যদিহে বোলে মাৰ্কেট আজি ওপৰলৈকে যাব 2450 টকা 2440 টকা তেনেকুৱা যদি ওপৰলৈ যোৱা যদি মোৰ ভিউ পইণ্ট থাকে, তেনেহ'লে মই কি কৰিম, ষ্টকটো বাই কৰিম। 2411 টকাত যদি বাই কৰোঁ, 2450 টকা যদি যায় তেনেহ'লে মই প্ৰফিট পাম, বা 2411 টকা ওপৰত যিমান যাব সিমান মোৰ প্ৰফিট। যদিহে তললৈ আহে তেনেহ'লে লছ। যদি মোৰ ভিউ পইণ্ট ওপৰলৈ যোৱা থাকে তেনেহ'লে মই বাই কৰিম। ষ্টকহে তললৈ অহা ভিউ পইণ্ট আহে তেনেহ'লে শ্বৰ্ট চেলিং কৰিব পাৰে বা প্ৰথমতে চেল কৰিব পাৰে ষ্টকটো। তো মই বুজাম বাৰু ভালদৰে। তো এই যে ৰিলায়েন্সত মই আজি ট্ৰেড কৰিবৰ কাৰণে টেকনিকেল এনালাইচিছৰ প্ৰয়োজন হ'ব, আৰু তাৰ লগতে নিউজে কিবা ইম্পেক্ট পেলাব পাৰে নেকি ষ্টকটোত, আৰু তাৰ উপৰিও কিছু ফাণ্ডামেণ্টেল এনালাইচিছো শিকিব লাগিব। আৰু চবতকৈ প্ৰথমতে ছাপোৰ্ট ৰেজিষ্টেণ্ট টেকনিকেল এনালাইচিছ বহুত মেইন হয় ইণ্টাৰডে ট্ৰেডিঙৰ কাৰণে। আজিয়ে বাই কৰিব লাগিব আৰু আজিয়ে চেল কৰিব লাগিব। আৰু আজি যদি চেল নকৰে তেনেহ'লে 3:30 বজাত অট'মেটিকেলি চেল হৈ যাব, আৰু চেল কৰা বাবদ তেওঁলোকে আপোনাৰ পৰা কমিশ্যন ল'ব যদিহে আপুনি আজি চেল নকৰে। তো ভেৰি ভেৰি ডেঞ্জাৰাছ, আৰু আপোনালোকে চেল কৰিবই লাগিব একেদিনাখনে। তাকে নেকি ইণ্টাৰডে ট্ৰেডিং বুলি কোৱা হয় ইকুইটি মাৰ্কেটত। অ'কে, তো এতিয়া TCS বা ৰিলায়েন্স লাৰাৰ লগতে বি আহিছে আৰু এছ আহিছে। বি মানে হৈছে বাই, চি মানে হৈছে চেল। বি মানে হৈছে বাই, বোলে যদিহে 2411 টকাত মাৰ্কেট আছে বোলে আপচাইড যাব তেনেহ'লে মই বাই কৰিম, যদিহে ডাউন ছাইড আহিব তেনেহ'লে মই চেল কৰিম। অ'কে, তো এতিয়া বাই কৰিম। ছাপ'জ মোৰ আজি ভিউ পইণ্ট মাৰ্কেট ওপৰলৈ যোৱা, তো মই বাই কৰিম। তো ইয়াতে ইণ্টাৰডে আছে, লং টাৰ্ম আছে, ঠিক আছে। যদিহে আজিয়ে বাই চেল কৰিব বিচাৰে তেনেহ'লে ইণ্টাৰডেটো চিলেক্ট কৰি ল'ব। এটা শ্বেয়াৰ আপোনালোকে ট্ৰেড কৰিব বিচাৰে বোলে 100টা, এটা শ্বেয়াৰৰ দাম ছাপ'জ 2410 টকা। অ'কে, বৰ্তমান মাৰ্কেটত যিমান চলি আছে, তো ইণ্টাৰডে চিলেক্ট কৰিব। মাৰ্কেট আৰু লিমিট মানে হৈছে 2410 টকাত বোলে মাৰ্কেট অ'পেন হৈছে, কিন্তু 2408 টকা বা 5 টকাত আহিলে আপোনালোকে বাই কৰিব বিচাৰে। তাৰপিছত মাৰ্কেট ওপৰলৈ যোৱা আপোনালোকৰ ভিউ পইণ্ট, তেনেহ'লে 2405 টকা লিমিট অৰ্ডাৰ ছেট কৰিব পাৰে। আৰু তাৰপিছত আহিছে বোলে মাৰ্কেটতে আপোনালোকে বাই কৰিলে বা লিমিট অৰ্ডাৰত বাই কৰিলে, তাৰপিছত এটা হৈছে ষ্টপ লছ, বোলে 2410 টকা মাৰ্কেটত বাই কৰিলে, যদিহে 2400 টকা আহে তেনেহ'লে অট'মেটিকেলি চেল হৈ যাব। কাৰণ যদিহে মাৰ্কেট কেছ হয় বা শ্বেয়াৰটো 2-3% একেদিনাখনে ডাউন হয়, তেনেহ'লে যদিহে ষ্টপ লছ নলগায় তেনেহ'লে বহুত বেছি লছ হোৱাৰ সম্ভাৱনা থাকে। বা ষ্টপ লছ কিমান লগাব বিচাৰে, 5%, 10%, 2%, 3%, আপোনালোকৰ নিজৰ মনৰ ইচ্ছাই মানে কিমান লছ কৰিব বিচাৰে। বোলে মই 5% লছ কৰিব বিচাৰোঁ, তো তেনেকৈ লগাব পাৰে ষ্টপ লছ। আৰু ইণ্টাৰডে ট্ৰেড কৰিবলৈকে 100টা শ্বেয়াৰত 2410 টকা, যদিহে 100টা ইনটু 2410 কৰা হয় তেনেহ'লে হ'ব 2,40,000 টকা ট্ৰেড কৰিবলৈ আপোনালোকক প্ৰয়োজন হ'ব। কিন্তু ইণ্টাৰডেত লেভাৰেজ বা মাৰ্জিন পোৱা যায়। মাৰ্জিন মানে কি? মাৰ্জিন মানে হৈছে এটা শ্বেয়াৰৰ দামত 5টা শ্বেয়াৰ পাব। অ'কে, তো তাকে কোৱা হয় লেভাৰেজ বা মাৰ্জিন। 5x লেভাৰেজ পোৱা যায়। তো 5x যদি লেভাৰেজ পোৱা যায় তেনেহ'লে 48,214 ৰুপিজ আপোনালোকক ইণ্টাৰডে ট্ৰেড কৰিবলৈ প্ৰয়োজন হ'ব, যদিহে 100টা শ্বেয়াৰে কৰে। অ'কে, কমেডি যদি কৰে কম প্ৰয়োজন হ'ব। ছাপ'জ মই এইটো বাই কৰিলোঁ 2410 টকাত মাৰ্কেট প্ৰাইচত, 48,214 ৰুপিছেদি ট্ৰেড কৰিলোঁ। অ'কে, ইকুইটি বা কেছ মাৰ্কেটত, ফিউচাৰ এণ্ড অপশ্যনতো ইণ্টাৰডে ট্ৰেড কৰিব পাৰে। এইটো যিমান ৰিক্সি সেইটো এইটোতকৈ 3-4 গুণ বেছি ৰিক্সি, কাৰণ এইটোত যদি আপোনাৰ লছো হয় অতি বেছি 10% আপুনি ৰিক্স ল'ব পাৰে বা ষ্টপ লছ লগাব।
2410ত কিনিছে 2350ত লগাইছে 60 টকা তেও আপোনাৰ 48,000 6000 টকা মাত্ৰ লছ হৈছে কিন্তু যোনটো অপচন ট্ৰেডিং 48,000 50,000 ট্ৰেড কৰিছে একে দিনাখনে জিৰ' হ'ব পাৰে বা একে দিনাখনে 50% চাফা হৈ যাব পাৰে বা একে দিনাখনে 50 60 ডাবল 3 গুণ 4 গুণো বেছি আপুনি প্ৰফিট ইনকাম কৰিব পাৰে তো অপচন ট্ৰেডিং বহুত ৰিস্কি হেতু ইন ফিউচাৰ কেতিয়াবা যদি মনে কয় তেনেহলে ভিডিও বনাবলৈ ট্ৰাই কৰিম ওকে বাকি এতিয়া আপোনালোকক ইন্টাৰডে ট্ৰেডিংৰ বিষয়ে বুজাই আছিলো তো আপোনালোকক 48,214 रुपीस যদি ট্ৰেড কৰে যদিহে মাৰ্কেট ওপৰলৈ যায় ঠিক আছে বোলে 2410ত আপোনাৰ কিনা প্ৰাইস বোলে মাৰ্কেট পালে গৈ 9:30ত আপুনি ট্ৰেডত এন্ট্ৰি লৈছে তাৰ পিছত মাৰ্কেট পালে গৈ 2450 টকা বা 2440 টকা ওকে সাপোজ 4050 টকা পালে তেতিয়া 2410ত কিনিছিলে প্ৰত্যেকটো শেয়াৰত প্ৰফিট কিমান পালে 40 টকা তেতিয়া হলে 100টা শেয়াৰত 4000 টকা আপুনি প্ৰফিট পালে পাৰ ডে ঠিক আছে ইন্ট্ৰাডে ইয়াকে কোৱা হয় ইন্ট্ৰাডে আৰু যদিহে 40 টকা লছ হোৱা হয় তেনেহলে সিম্পল 4000 টকা লছ হল হয় 50 টকা লছ হোৱা হয় তেনেহলে সিম্পল 5000 লছ হল হয় তো এনেকে ৰিস্ক এন্ড ৰিওয়াৰ্ড ক্যালকুলেট কৰা হয় যদিহে আপসাইড যাব বুলি চিন্তা কৰে শেয়াৰটো তেনেহলে বাই কৰিব পাৰে আৰু যদিহে নহয় আজি মোৰ ভিউ পইণ্টে কৈছে যে ৰিলায়েন্স ডাউন আহিব 2410 টকাত আছে আজি মোৰ ভিউ পইণ্টে কয় যে 2350 40 টকা মান আহিব ৰিলায়েন্স বা 2370 টকা মান আহিব তেনেহলে মই ৰিলায়েন্সত বাই নকৰো সেল কৰিম কিমানটা কোয়ান্টিটি বোলে সাপোজ 100টা কোয়ান্টিটি মার্কেট প্ৰাইসত সেল কৰিম 48,000 টকা যাব সেল টু টাচ কৰা লগে লগে মোৰ সেল হৈ যাব তাৰ পিছত যদিহে মার্কেট ডাউন আহে তেতিয়া মই ইনকাম কৰিম এটো কোৱা হয় শর্ট সেলিং মার্কেট যেতিয়া ডাউন আহিব ফল হ'ব তেতিয়া মই পইচা ইনকাম কৰিম শেয়াৰ মাৰ্কেটত যে অকল আপ গলেহে পইচা ইনকাম কৰিব পাৰে ডাউন আহিলে নোৱাৰে তেনেকুৱা নহয় আপ গলেও পাৰে ডাউন আহিলেও পাৰে পইচা ইনকাম কৰিব খালি আপোনাৰ ভিউ পইণ্ট কোনটো আপুনি কেনেকে এনালাইসিস কৰিছে ষ্টকটোৱে কেনেকুৱা ৰিয়েক্ট কৰিব তাৰ ওপৰত ডিসাইড কৰিব আপোনাৰ লছ হ'ব নে প্ৰফিট হ'ব এয়া হৈছে ইন্টাৰডে ট্ৰেডিং ইন ইকুইটি মাৰ্কেট ইন্টাৰডে ট্ৰেডিং কৰা আগমুহূৰ্তত ভালদৰে জানি বুজি লব জানি বুজি নোলোৱাকে নকৰিব ইন্টাৰডে ট্ৰেডিং ইকুইটি মাৰ্কেটটো ৰিস্কিয়ে হয় কিন্তু মই এই কাৰণেহে ইমান ৰিস্কি নহয় বুলি কৈছো ফিউচাৰ এন্ড অপচনৰ লগত তুলনা কৰিবলৈ গৈ নহলে ইন্টাৰডে ট্ৰেডিংও বহুত ৰিস্কি কিন্তু ফিউচাৰ এন্ড অপচন ট্ৰেডিংত কৈ কম ৰিস্কি তো আশা কৰিছো আজি ভিডিওটো চাই ভাল পালে আৰু যদিহে ভাল পালে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো শেয়াৰ কৰিব আৰু লাইক কৰিব ধন্যবাদ